নমস্কাৰ এই মুহূৰ্ত দিব লৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 মাৰ্চ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা কৈ লাইক কৰি দিয়ক তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে দিল্লীত ইউৰোপিয়ান ইউনিয়নৰ এম্বেছাডৰক সাক্ষাৎ কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এবাৰ জনাব লৈছো আজি পুৱাৰ 2 নম্বৰটো খবৰ ভাৰতীয় ৰিজাৰ্ভ বেংকে শীঘ্ৰে জাৰি কৰিব 100 আৰু 200 টকীয়া নতুন নোট ভাৰতীয় ৰিজাৰ্ভ বেংকে 100 আৰু 200 টকীয়া নোট সন্দৰ্ভত বুধবাৰে কৰিলে এই ডাঙৰ ঘোষণা অৱশ্যে নোটসমূহৰ ডিজাইনৰ কোনো পৰিৱৰ্তন নহব আৰবিআইৰ সূত্ৰই সদৰি কৰা অনুসৰি এই নতুন নোটসমূহত গভৰ্ণৰ সঞ্জয় মালহোত্ৰাৰ স্বাক্ষৰ থাকিব বৰ্ধিত কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ পিছত কাৰ্যভাৰ ত্যাগ কৰা শক্তিকান্ত দাসৰ ঠাইত 2024 চনৰ ডিচেম্বৰ মাহত আৰবিআইৰ গভৰ্ণৰৰ দায়িত্ব গ্ৰহণ কৰিছিল সঞ্জয় মালহোত্ৰাই উল্লেখযোগ্য যে এইটো এটা স্বাভাৱিক পদ্ধতি য'ত প্ৰতিজন নতুন গভৰ্ণৰৰ স্বাক্ষৰ থকা নোট তেওঁৰ নিযুক্তিৰ পিছত জাৰি কৰা হয় ইফালে আৰবিআইয়ে স্পষ্ট কৰি দিছে যে পুৰণি 100 আৰু 200 টকীয়া নোট বৈধ হৈ থাকিব আৰু এই নোট কোনো কাৰণতে সলনি কৰা নহব বুলিও জানিবলৈ দিয়ে নোটসমূহ অচিৰেই বেংক আৰু এটিএমত উপলব্ধ হ'ব বুলি জানিবলৈ দিয়ে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কৰ্তৃপক্ষই এবাৰ দিব লৈছো আজি পুৱাৰ 3 নম্বৰটো খবৰ ভাৰতত শীঘ্ৰেই আৰম্ভ হ'ব ষ্টাৰলিংকৰ হাই স্পীড ইণ্টাৰনেট সেৱা এলন মাস্কৰ স্পেচ এক্সৰ সৈতে জিঅ'ই সম্পাদন কৰিলে চুক্তি এই চুক্তি অনুসৰি শীঘ্ৰে জিঅ'ৰ গ্ৰাহকে লাভ কৰিব ষ্টাৰলিংকৰ হাই স্পীড ইণ্টাৰনেট ভাৰতত সংযোগ উন্নয়নত বিশেষ মাইলৰ খুঁটি হিচাপে পৰিগণিত হ'ব জিঅ' আৰু স্পেচ এক্সৰ চুক্তি ষ্টাৰলিংকৰ ব্ৰডবেণ্ড ইণ্টাৰনেট সেৱা প্ৰদানৰ বাবে স্পেচ এক্সেৰে চুক্তিবদ্ধ হোৱাৰ কথা ঘোষণা কৰে জিঅ' প্লেটফৰ্মছ লিমিটেডে এই চুক্তি অনুসৰি ভাৰতত ষ্টাৰলিংক বিক্ৰীৰ বাবে নিজাকৈ অনুমোদন লাভ কৰিব স্পেচ এক্সে এবাৰ দিব লৈছো আজিৰ পুৱাৰ 4 নম্বৰটো খবৰ বৰপেটা দৌল মহোৎসৱৰ বাবে 15 মাৰ্চত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে বৰপেটাৰ জিলা আয়ুক্ত ৰোহন কুমাৰ ঝাই শ্ৰীকৃষ্ণৰ দৌলযাত্ৰা উৎসৱ পালনৰ বাবে সমগ্ৰ জিলাখনতে প্ৰযোজ্য হোৱাকৈ 15 মাৰ্চ শনিবাৰে স্থানীয় বন্ধৰ দিন হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ সম্পাদকে বৰপেটাবাসীৰ হৈ মহোৎসৱৰ মহত্বক স্বীকৃতি দি দাখিল কৰা আবেদনৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে জৰুৰীকালীন সেৱা আৰু শিক্ষানুষ্ঠানত চলি থকা যিকোনো পৰীক্ষাৰ বাহিৰে সকলো চৰকাৰী কাৰ্যালয় আদালত শিক্ষানুষ্ঠান আৰু বেংকৰ বাবে এই বন্ধ প্ৰযোজ্য হ'ব মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে স্থাপন কৰা ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰত 13 মাৰ্চৰ পৰা 4 দিনীয়াকৈ অনুষ্ঠিত হ'ব শ্ৰী শ্ৰী কৃষ্ণৰ দৌলযাত্ৰা মহোৎসৱ বৰপেটা সত্ৰত 13 মাৰ্চৰ গন্ধযাত্ৰাৰ জৰিয়তে দৌল মহোৎসৱৰ আৰম্ভণি হ'ব বৰপেটাত 14 আৰু 15 মাৰ্চত ভৰদৌল পালন কৰা হ'ব 16 মাৰ্চত উদযাপন কৰা হ'ব ৰঙৰ উৎসৱ ফাকুৱা সম্পূৰ্ণ সত্ৰীয়া পৰম্পৰাৰে বৰপেটাৰ দৌল মহোৎসৱ উদযাপন কৰা হয় এবাৰ দিব লৈছো আজি পুৱাৰ 5 নম্বৰটো খবৰ অহা 26 মাৰ্চত গুৱাহাটীত হ'ব লগা ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডছৰ মাজত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ মেচখনলৈ যিসকল ভিভিআইপিক আমন্ত্ৰণ জনোৱা হৈছে তাৰ ভিতৰত অন্যতম হ'ল বলিউডৰ ছুপাৰষ্টাৰ শাহৰুখ খান ৰাজস্থান ৰয়েলছ দলৰ পৰা এই আমন্ত্ৰণ দিয়া হৈছে আৰু ইফালে আৰআৰৰ আমন্ত্ৰণ ৰক্ষা কৰি বাদশ্বাহ শাহৰুখ খানে গুৱাহাটীলৈ অহাৰ উৎসাহ প্ৰকাশ কৰিছে উল্লেখযোগ্য যে শাহৰুখ KKR দলৰ অন্যতম স্বত্বাধিকাৰী অসমক দ্বিতীয় ঘৰ হিচাপে লোৱা ৰাজস্থান ৰয়েলছে আসন্ন IPLৰ ঘৰুৱা মেচৰ আৰম্ভণি গুৱাহাটীৰ পৰাই কৰিব IPLৰ প্ৰথম বৰ্ষৰ চেম্পিয়ন ৰয়েলছে অহা 26 মাৰ্চত গুৱাহাটীৰ প্ৰথমখন ঘৰুৱা মেচত KKRৰ মুখামুখি হোৱাৰ বিপৰীতে 30 মাৰ্চত ছিজনৰ দ্বিতীয়খন ঘৰুৱা মেচ দলটোৱে এছিয়া ষ্টেডিয়ামত চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে খেলিব গুৱাহাটীৰ দুয়োখন মেচে 900 লোকত অনুষ্ঠিত হ'ব অৱশ্যে RR দলে ইয়াৰ পূৰ্বে হায়দৰাবাদত ছানৰাইজাৰ্ছৰ বিৰুদ্ধে অহা 23 মাৰ্চত প্ৰথমখন মেচ খেলি নতুন ছিজনৰ অভিযান আৰম্ভ কৰিব কিন্তু গুৱাহাটীত প্ৰথম ঘৰুৱা মেচ খেলাৰ বাবে আৰিয়াৰে
কেইবাগৰাকীও বিশেষ অতিথিক আমন্ত্ৰণ জনাইছে। ইফালে আজিৰে পৰা ৰাজস্থান ৰয়েলছৰ জয়পুৰত ফাইনেল অনুশীলন শিবিৰ আৰম্ভ হ'ব। এই শিবিৰত দলটোৰ সকলো ক্ৰিকেটাৰে অংশ ল'ব আৰু ইয়াৰ পূৰ্বে গুৱাহাটীত হোৱা শিবিৰত দলৰ একাংশ ক্ৰিকেটাৰে ভাগ লৈছে। ইফালে আৰ দলৰ বিদেশী ক্ৰিকেটাৰ ৱেষ্ট ইণ্ডিজৰ চিমৰান হেডমেৰ আহি জয়পুৰত উপস্থিত হৈছে। ভাৰতীয় ক্ৰিকেটৰ সকলো আজি নিশা উপস্থিত হোৱাৰ বিপৰীতে বিদেশী খেলুৱৈসকল কাইলৈ আহিব। উল্লেখযোগ্য যে এইবাৰ অভিলেখ সংখ্যক দৰ্শকে গুৱাহাটীৰ উভয় IPL মেচ উপভোগ কৰিব, কাৰণ দুয়োখন মেচৰে অনলাইন টিকট দ্ৰুত গতিত দৰ্শকে ক্ৰয় কৰিছে। অহা 30 মাৰ্চত হ'ব লগা চেন্নাই ছুপাৰ কিংছ আৰু ৰাজস্থান ৰয়েলছৰ মাজত দ্বিতীয়খন IPL মেচৰ টিকট এতিয়া 7,000তকৈও কম বিক্ৰী হ'বলৈ বাকী আছে। আনহাতে অহা 26 মাৰ্চত গুৱাহাটীত হ'ব লগা ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজৰ IPL প্ৰথম মেচখনৰ টিকটো ইতিমধ্যে 60% বিক্ৰী হৈছে। এইবাৰ দিব লৈছো আজিৰ পুৱাৰ 6 নম্বৰটো খবৰ। ৰাজ্যত হ'ব পাৰে ধাৰাসাৰ বৰষুণ। আগন্তুক দুদিনত সমগ্ৰ ৰাজ্যৰ একাধিক জিলাত বতৰ বিজ্ঞান বিভাগে য়েলো এলাৰ্ট জাৰি কৰিছে। কোকৰাঝাৰ, চিৰাং, বাক্সা, তামুলপুৰ, ওদালগুৰি, বজালী, বৰপেটা, বঙাইগাঁও, গোৱালপাৰা, কামৰূপ, নলবাৰী, দৰং, মৰিগাঁও, নগাঁও, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়া, মাজুলী, গোলাঘাট, ডিমা হাছাও, কাৰ্বি আংলং জিলাত আজি য়েলো এলাৰ্ট জাৰি কৰিছে। জিলাকেইখনত আজি ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনফালে কোকৰাঝাৰ, চিৰাং, বাক্সা, তামুলপুৰ, ওদালগুৰি, বজালী, বৰপেটা, বঙাইগাঁও, গোৱালপাৰা, কামৰূপ, নলবাৰী, দৰং জিলাত ঘণ্টাত 30ৰ পৰা 40 কিলোমিটাৰ বেগত ধুমুহা অহাৰো সম্ভাৱনা আছে। এইবাৰ দিব লৈছো আজিৰ পুৱাৰ 7 নম্বৰটো খবৰ। 2021-22 চনৰ পৰা 2024-25 চনৰ ডিচেম্বৰ মাহলৈকে অসমলৈ মুঠ 2,43,64,180 জন পৰ্যটকে ভ্ৰমণ কৰিছে। পৰ্যটন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে মঙলবাৰে বিধানসভাত এই তথ্য দাঙি ধৰে। বিধায়ক অখিল গগৈৰ এক প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় যে 2021-22 চনৰ পৰা 2024-25 চনৰ ডিচেম্বৰলৈকে ৰাজ্যখনলৈ অহা পৰ্যটকৰ মুঠ সংখ্যা 2,43,68,180 জন। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে 60,306 জন আছিল বিদেশী পৰ্যটক। উল্লেখযোগ্য যে 2022-23 বৰ্ষত সৰ্বাধিক সংখ্যক পৰ্যটক অসম ভ্ৰমণ কৰিছিল আৰু এই সময়ছোৱাত মুঠ 98,31,141 জন পৰ্যটক ৰাজ্যখনলৈ আহিছিল। 2023-24 চনত এই সংখ্যা আছিল 70,67,335 জন। 2021-22 চনত পৰ্যটকৰ সংখ্যা আছিল 17,02,932 জন। আনহাতে 2024 পৰা 25 চনৰ ডিচেম্বৰ মাহলৈকে 57,62,772 জন পৰ্যটকে অসম ভ্ৰমণ কৰাৰ তথ্য পোৱা গৈছে। AIUDFৰ বিধায়ক আমিনুল ইছলামৰ আন এক প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্য চৰকাৰে পৰ্যটন খণ্ডক অধিক বিকশিত কৰাৰ বাবে আন্তঃগাঁথনি উন্নয়ন, প্ৰচাৰ আৰু দক্ষতা বিকাশৰ বিভিন্ন আঁচনি হাতত লোৱা হৈছে। উল্লেখযোগ্য যে নদী ভিত্তিক পৰ্যটনৰ প্ৰসাৰৰ বাবে পৰ্যটন বিভাগটোৱে 1991 পৰা 92 চনত গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ নদীত জলপৰী আৰু 2011-12 চনত গুৱাহাটীৰ পৰা মাজুলীলৈ মহাবাহু নামৰ বিলাসী ক্ৰুজ সেৱা আৰম্ভ কৰিছিল আৰু ইয়াৰ উপৰিও ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত গুৱাহাটীৰ 8টা প্ৰধান ধৰ্মীয় স্থান আৰু ইয়াৰ চাৰিওফালৰ অঞ্চলসমূহ সংযোগ কৰি হোপ অন হোপ অফ নাও সেৱাৰ পৰিকল্পনা হাতত লোৱা হৈছে আৰু তাকে উল্লেখ কৰিছে। এই পৰিকল্পনাৰ কাৰ্যকৰীকৰণৰ বাবে সাগৰমালা ডেভেলপমেণ্ট কোম্পানী লিমিটেড, ভাৰতীয় আভ্যন্তৰীণ জলপথ প্ৰাধিকৰণ লিমিটেড, ৰাজ্যৰ পৰ্যটন বিভাগ আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগ, অসমৰ যৌথ উদ্যোগত এটা নতুন সংখ্যা গঠন কৰা হৈছে। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে এই সংস্থাটোক ব্ৰহ্মপুত্ৰ সাগৰমালা মন্ত্ৰী দৰ্শনম SPV প্ৰাইভেট লিমিটেড নামেৰে নামাকৰণ কৰা হৈছে আৰু প্ৰকল্পটো ৰূপায়ণৰ দায়িত্ব অৰ্পণ কৰা হৈছে। এবাৰ দিব লৈছো আজি পুৱাৰ 8 নম্বৰটো খবৰ। শুক্ৰবাৰে মছজিদত জুম্মা নামাজত অংশগ্ৰহণ কৰে অধিকাংশ মুছলমানে, কিন্তু এইবাৰ এই দিনটোত হিন্দু জাতীয় উৎসৱ হোলী বা দোল যাত্ৰা। সেয়েহে দুয়োটা সম্প্ৰদায়ৰ মাজত সংঘাত ৰোধ কৰিবলৈ হিন্দুত্ববাদী শিবিৰৰ এটা অংশই মুছলমানসকলক উপদেশৰ আঁৰত বিভিন্ন ফটোৱা জাৰি কৰিছে। বিগত কেইবছৰৰ দৰে উত্তৰ প্ৰদেশ এই ক্ষেত্ৰতো আগবাঢ়ি আছে। এই বিতৰ্কত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ নামো জড়িত হৈ পৰিছে। আলিগড়ত যোগী চৰকাৰৰ শ্ৰম মন্ত্ৰী ৰঘুৰাজ সিঙে মুছলমানসকলক উপদেশ দিছে যে হোলীৰ দিনা জুম্মাৰ নামাজৰ বাবে ঘৰৰ পৰা ওলাই নাযাব, ঘৰতে প্ৰাৰ্থনা কৰক আৰু অকলে ওলাই গ'লে প্লাষ্টিকৰ মোনা পিন্ধক।
ৰঙৰ সৈতে খেলি ভাল নাপালে আন কোনো বিকল্প নাই বহু মুছলমান ধৰ্মগুৰুৱে বহু আগতেই ঘোষণা কৰিছিল যে হোলীৰ দিনা মছজিদত নামাজ দুপৰীয়া 2 বজাৰ পৰা আৰম্ভ হ'ব সময় 1 ঘণ্টা পিছুৱাই দিয়া হৈছে এই কথাত মুছলমান সমাজে আপত্তি কৰা নাছিল তথাপিও উপদেশৰ নামত সংখ্যালঘুসকলক উপহাস কৰা হৈছে বিগত কেইমাহমানৰ পৰা পশ্চিম উত্তৰ প্ৰদেশৰ সম্বলৰ জুমা মছজিদক লৈ বিবাদৰ সৃষ্টি হৈছে হিন্দু আৰু মুছলমানৰ দাবী আৰু প্ৰতিবাদীক লৈ হোৱা বিতৰ্কই আদালতৰ মজিয়া পাইছেগৈ